নিশ্চয়কৈ মই উপস্থিত মঙলদৈ মহাবিদ্যালয়ৰ সন্মুখত আৰু মঙলদৈ মহাবিদ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা গৈছে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিবৰ কাৰণে পৰীক্ষাৰ্থীসকলে শাৰী পাতিছে এয়া দেখুৱাইছোঁ মঙলদৈ মহাবিদ্যালয়ৰ সন্মুখৰ দৃশ্য আৰু মঙলদৈ মহাবিদ্যালয়ৰ সন্মুখত আচলতে পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰলৈকে আহিছে আৰু পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰাৰ পূৰ্বে দেখুৱাইছোঁ এইধৰণে শাৰী পাতি তেওঁলোকে প্ৰৱেশ কৰিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা মই ৰামহৰি ভালে আশা কৰিছোঁ কি হয় এতিয়া এক্সাম দিয়াৰ পিছতহে গম পাম আৰু মই দেউমৰ নৈ পৰা কি আশা কৰিছা ভাল ফলাফল এটা আশা কৰিছোঁ মই এইধৰণে পৰীক্ষাৰ্থীসকলে তেওঁলোকে আহিছে আৰু আমি কথা পাতিম যিহেতু মঙলদৈ মহাবিদ্যালয়ৰ সন্মুখত আচলতে পৰীক্ষা দিবৰ কাৰণে পৰীক্ষাৰ্থীসকল আছে পৰীক্ষা দিব আহিছে দেউতাকৰ হাতত কেঁচুৱা থৈ আশা কৰিছোঁ আৰু কিজানি পায় আৰু যিহেতু চৰকাৰখনে কৈছে স্বচ্ছ নিকা নিযুক্তি প্ৰদান কৰি আছে বুলি কৈ আছে কি আশা কৰিছে সেইটোৱে আমিও সেই আশা কৰিয়ে আহিছোঁ আৰু চৰকাৰখনৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে সেইকাৰণে দেখিছোঁ মাতৃৰ দায়িত্ব আছে তাৰপিছতো পৰীক্ষা দিবলৈ আহিছে সন্তানক পিতৃৰ হাতত দায়িত্ব দি হয় তেওঁৰ মানে নিত্যকৰণীয়খিনি কৰি কেনে দেউতাকৰ হাতত গতাই দি থৈ আহিছোঁ আৰু যাতে পৰীক্ষাতে সুকলমে দিব পাৰোঁ আৰু আশা কৰিছোঁ কিবা ফল পায় নেকি সেইকাৰণে কি ক'ব আমাৰ চৰকাৰৰ পৰা মই সেইটো আশা কৰিছোঁ যিহেতু চৰকাৰে মানে আমাক কোনো মানে পইচা পাতি নোহোৱাকৈ চৰকাৰে চাকৰি দি আছে আমি সেইটো আশাতে আহিছোঁ যোগ্য পাব সেইকাৰণে কষ্ট কৰিলোঁ আহিছোঁ আৰু চাকৰি পাব বুলি সন্তানক দায়িত্ব লৈছোঁ দায়িত্ব মই লৈছোঁ মাকক মানে পৰীক্ষা দিবৰ কাৰণে লৈ আহিছোঁ সেইকাৰণে হয় নিশ্চয়কৈ এইধৰণে পৰীক্ষাৰ্থীসকল তেওঁলোকে আহিছে আৰু কৈছোঁ যে কোলাত কেঁচুৱা লৈ পিতৃৰ হাতত তেওঁ কেঁচুৱাৰ দায়িত্ব দি মাতৃয়ে পৰীক্ষা কেন্দ্ৰলৈকে প্ৰৱেশ কৰিব আৰু পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এইধৰণে দীঘলীয়া শাৰী আৰু পুৱাৰ পৰাই আচলতে দীঘলীয়া শাৰী পাতি প্ৰৱেশ কৰিছে পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আমি কথা পাতিম আৰু পৰীক্ষাৰ্থী আছে যিহেতু এই পৰীক্ষা কেন্দ্ৰত লগতে দৰঙৰ 44টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে ADRE পৰীক্ষা আৰু ADRE পৰীক্ষাক লৈ যেন এইধৰণে পৰীক্ষাৰ্থীসকল আহিছে এয়া দেখুৱাইছোঁ আৰক্ষীসকলে আৰক্ষীয়ে তনতনকৈ পৰীক্ষা কৰিছে প্ৰৱেশ কৰিবলৈ দিয়া হৈছে লগতে যিসমূহ সামগ্ৰী লৈ যাবলৈ নোৱাৰে সেইসমূহ সামগ্ৰী বাহিৰতে পেলাই থৈ প্ৰৱেশ কৰিছে আৰু কৈছোঁ যে দৰঙৰ যিহেতু 44টা পৰীক্ষা কেন্দ্ৰ আছে এই 44টা পৰীক্ষা কেন্দ্ৰত 30,001 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব ADRE পৰীক্ষাত যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ কটকটীয়া ব্যৱস্থা লগতে পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰসমূহত এইধৰণে শাৰী পাতি প্ৰৱেশ কৰা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ